মাজত মাত্ৰ কেইটামান ক্ষণ হস্তীৰ বেদীত প্ৰতিষ্ঠা হ'ব মা দুৰ্গা। দুৰ্গতি নাশিনীক আদৰিবলৈ সাজু ৰাজ্যবাসী। আকৰ্ষণীয় আলোকসজ্জা আৰু অনন্য কাৰুকাৰ্য খচিত মণ্ডপো হৈ উঠিছে সাজু। দুৰ্গতি নাশিনী শক্তিৰূপিণী দশভূজা দেৱী দুৰ্গাক পূজা অৰ্চনাৰ বাবে সাজু হৈ উঠিছে অগণিত ভক্ত। ৰাজ্যৰ প্ৰায় প্ৰতিটো প্ৰান্তত দেখা গৈছে শাৰদী ৰাণীক আদৰাৰ প্ৰস্তুতি। পূজা মণ্ডপসমূহত সৃষ্টি হৈছে সীমাহীন ব্যস্ততা। ষষ্ঠীত বেলবৰ্ণেৰে ভক্তগণে বেদীত প্ৰতিষ্ঠা কৰিব দেৱী দুৰ্গাক। বিভিন্ন আৰ্হিৰে আকৰ্ষণীয় পূজা মণ্ডপ নিৰ্মাণ কৰি ভক্ত দৰ্শনাৰ্থীক আকৰ্ষণৰ বাবে চেষ্টা চলাইছে পূজা সমিতিসমূহে। কলকাতা তথা পশ্চিমবংগৰ ভিন্ন প্ৰান্তৰ শিল্পী কলাকৌশলীয়ে ভিৰ কৰিছে অসমৰ পূজা মণ্ডপসমূহত। স্থানীয় শিল্পী আৰু কাৰিকৰৰ হাতৰ পৰশতো প্ৰাণ পাই উঠিছে একাংশ মঠ মন্দিৰৰ আৰ্হিয়ে। দেৱীৰ মন্ত্ৰোচ্চাৰণেৰে জীপাল হৈ পৰিব ৰাজ্যৰ আকাশ পতা। চন্দ্ৰযান তিনিৰ পৰা মায়া সভ্যতা, কেদাৰনাথ মন্দিৰৰ পৰা বিশালকায় দেৱী দুৰ্গাৰ মূৰ্তিলৈ কোনোতেই বাদ পৰি ৰোৱা নাই এইবাৰৰ পূজা মণ্ডপত। চালে চকু চাত মাৰি যোৱা আকৰ্ষণীয় পূজা মণ্ডপ দৰ্শনৰ বাবে হাজু ইতিমধ্যে ভক্ত দৰ্শনাৰ্থী। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। মাজত মাত্র কেইটামান ক্ষণ হস্তীর বেদীত প্রতিষ্ঠা হব মা দুর্গা। দুর্গতি নাশিনীক আদরিবলে হাজু রাজ্যবাসী। আকৰ্ষণীয় আলোকসজ্জা আৰু অনন্য কাৰুকাৰ্য খচিত মণ্ডপো হৈ উঠিছে সাজু। দুৰ্গতি নাশিনী শক্তিৰূপিণী দশভূজা দেৱী দুৰ্গাক পূজা অৰ্চনাৰ বাবে সাজু হৈ উঠিছে অগণিত ভক্ত। ৰাজ্যৰ প্ৰায় প্ৰতিটো প্ৰান্তত দেখা গৈছে শাৰদী ৰাণীক আদৰাৰ প্ৰস্তুতি। পূজা মণ্ডপসমূহত সৃষ্টি হৈছে সীমাহীন ব্যস্ততা। ষষ্ঠীত বেলবৰ্ণেৰে ভক্তগণে বেদীত প্ৰতিষ্ঠা কৰিব দেৱী দুৰ্গাক। বিভিন্ন আৰ্হিৰে আকৰ্ষণীয় পূজা মণ্ডপ নিৰ্মাণ কৰি ভক্ত দৰ্শনাৰ্থীক আকৰ্ষণৰ বাবে চেষ্টা চলাইছে পূজা সমিতিসমূহে। কলকাতা তথা পশ্চিমবংগৰ ভিন্ন প্ৰান্তৰ শিল্পী কলাকৌশলীয়ে ভিৰ কৰিছে অসমৰ পূজা মণ্ডপসমূহত। স্থানীয় শিল্পী আৰু কাৰিকৰৰ হাতৰ পৰশতো প্ৰাণ পাই উঠিছে একাংশ মঠ মন্দিৰৰ আৰ্হিয়ে। দেৱীৰ মন্ত্ৰোচ্চাৰণেৰে জীপাল হৈ পৰিব ৰাজ্যৰ আকাশ পতা। চন্দ্ৰযান তিনিৰ পৰা মায়া সভ্যতা, কেদাৰনাথ মন্দিৰৰ পৰা বিশালকায় দেৱী দুৰ্গাৰ মূৰ্তিলৈ কোনোতেই বাদ পৰি ৰোৱা নাই এইবাৰৰ পূজা মণ্ডপত। চালে চকু চাত মাৰি যোৱা আকৰ্ষণীয় পূজা মণ্ডপ দৰ্শনৰ বাবে হাজু ইতিমধ্যে ভক্ত দৰ্শনাৰ্থী। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।